हेलो दोस्तों, हाय, हेलो, नमस्ते, वेलकम बैक टू माय चैनल। সকলকে পুনৰবাৰ স্বাগতম জনাইছোঁ এটি নতুন ভিডিঅ'লৈ। আৰু আমি হঠাতে নেইৰিক আৰু মই গৈ আছোঁ নলবাৰীলৈ। আৰু আমি আজি ফাৰ্ষ্ট টাইম যাম বাছত। এতিয়া অৱশ্যে গাড়ীতে আছোঁ, আদাবাৰীৰ পৰা যাম বাছত। অকলে যাম, অকণমান কিবা আনি যি ফিলো কৰি আছোঁ। এতিয়া বাছলৈ ৰৈ আছোঁ, বাছত যামগৈ। বহুত ৰ'দ দিছে আৰু মানুহজনে এয়া এতিয়া মোক কৈছে এতিয়া মোৰ পৰা পইচাও দিব। আমি মানে ফাৰ্ষ্ট টাইম আজি মানে বাছত যাম, সেইকাৰণে অকণমান সেয়া লাগি আছে। এয়া নেইৰিক আছে, নেইৰিক আৰু মই অকলে যাম, মানুহজন নাযায়, কাম আছে। আৰু যিহেতু মোৰ ইমাৰ্জেঞ্চিৰ কামৰ কাৰণে যাবলৈ ওলাইছোঁ, তো সেইকাৰণে যাব লাগিবই। মানে বাছত বহি লওক, বাছত বহি ল'লোঁ নেইৰিক আৰু মই, আৰু খাবলৈ কিবা কিবি লৈ লৈছোঁ। আজি মানে ফাৰ্ষ্ট টাইম আমি বাছত ট্ৰেভেল কৰিছোঁ, সেইকাৰণে মানে ফাৰ্ষ্ট টাইম মানে এইকাৰণে ফাৰ্ষ্ট টাইম বুলি কৈছোঁ, নেইৰিক জন্ম হোৱাৰ পৰা বাছত অহাই নাই, সেইকাৰণে স্পেচিয়েলি লৈ লৈছোঁ ইয়াতে ড্ৰাই ফ্ৰুটছ আৰু পানী, যিহেতু খুব বেছি জৰুৰী। তাৰপিছত ফুৰ্তি আৰু ড্ৰাই ফ্ৰুটছ ইয়াতে কেৰি কৰি লৈছোঁ, ড্ৰাই ফ্ৰুটছ বহুত জৰুৰী হয়। মই লৈছোঁ খেজুৰ, কাজু আৰু খিচমিচ, টিফিন বক্সত ভৰাই লৈছোঁ। খুলি দেখাব নোৱাৰিলোঁ, মানে অসুবিধা হৈছে। মনটো বহুত উগুল থুগুল লাগি আছে, অলপ অলপ ভয়ো লাগি আছে। এনেকৈ ফাৰ্ষ্ট টাইমৰ কাৰণে আহিছোঁ অকলে, তাকো বাছত নেইৰিকক লৈ পেলাই। সি কিবা দিগদাৰি কৰে বুলিও ভয় লাগে। যিমান পাৰোঁ খোৱা বস্তু কেৰি কৰি আনিছোঁ, স্পেচিয়েলি ড্ৰাই ফ্ৰুটছ, তাৰপিছত পানী, ফুৰ্তি আৰু এনেকৈ ফ্ৰুটছো লৈছোঁ অকণমান। কিন্তু ড্ৰাই ফ্ৰুটছ হ'লে বেছি ভাল হয়, মানে খাবলৈ ইজি হয় ন, ফ্ৰুটছ হ'লে হাত ধোৱা বা তেনেকুৱা অকণমান অসুবিধা আহি যায়। আৰু এয়া নেইৰিকক চাওক, নেইৰিকে হেপ্পিয়ে আছে, সি একো দিগদাৰি কৰা নাই, কিন্তু ভয় লাগি আছে। সি বহুত ফূৰ্তি পাইছে বাছত, বাছটো যিমান স্পীডত গৈছে সি সিমানে মানে নতুন নতুন কিবা এটা অভিজ্ঞতা পাইছে, সি হেপ্পি হৈছে। মোক কৈ আছে মোবাইলটো উৰি পৰিব, বান্ধি পেলাই থৈ দিয়া, এক্সেট্ৰা এক্সেট্ৰা, মানে বহুত কিবা কিবি কৈ আছে। সি হেপ্পি হৈ আছে, মানে বহুত ভয়ে ভয়ে আহিছোঁ আজি। ভাবিছিলোঁ কি নাহিম নেকি, পিছত ভাবিলোঁ জীৱনত যি কি নহওক অভিজ্ঞতা লাগে, আৰু সৰুৰ পৰা কিছুমান অভিজ্ঞতা দিব পাৰিলে ভাল। যিহেতু সদায় নেইৰিকে পাৰ্চনেল মানে গাড়ীটো ট্ৰেভেল কৰে, কিন্তু বাছত তেনেকৈ ট্ৰেভেল কৰা অভিজ্ঞতা নাছিলে। এতিয়া যেতিয়া বাছত ট্ৰেভেল কৰিব, পিছলৈ হয়তো অসুবিধা নাথাকিব, সেইকাৰণে মানে ভাবিলোঁ নাই যি কি নহওক বাছত এবাৰ ট্ৰাই কৰি চাওঁ, সি যদি দিগদাৰি নকৰে বা দিগদাৰি কৰিলেও কথা নাই, সি এডজাষ্ট হ'ব পাৰিব। বহুত এনেকুৱা ল'ৰা ছোৱালী আছে যিসকলে একদমেই ট্ৰেভেল কৰিব নোৱাৰে, পাৰ্চনেল গাড়ীতেই হওক বা বাছতেই হওক বা যিকোনো গাড়ীতেই হওক তেওঁলোকৰ ভমিটিং হয়। কিন্তু নেইৰিকৰ এতিয়ালৈকে এইটো অসুবিধা হোৱা নাই। মোৰ মনত আছে এবাৰেই নেইৰিকে ভমিটিং কৰিছিলে গাড়ীত, সেইকাৰণে মই ভাবোঁ যে সকলো ল'ৰা ছোৱালীকে সকলো ধৰণৰ অভিজ্ঞতা দিয়া উচিত। মই যিমান পাৰোঁ সৰুৰে পৰা নেইৰিকক সকলো ধৰণৰ অভিজ্ঞতা দিবলৈ চেষ্টা এটা কৰিছোঁ। নেইৰিকৰ মানে পৰঠা মেইন হয় দেই, হোটেলত এয়া নেইৰিকে খাইছে পৰঠা, পৰঠা নাখালে তাৰ নহ'ব। আজিৰ ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ, পুনৰ লগ পাম এটা নতুন ভিডিঅ'ত। বাই বাই।